হেল্ল' ফ্ৰেণ্ডছ, বৰালি মাছ আৰু বেঙেনাটি বনাই খাইছেনে কেতিয়াবা? যদি খোৱা নাই, মই আজি আপোনালোকক এটা ৰেচিপি দেখাম। ৰেচিপিটো শেষলৈকে চাব, চাই যদি ভাল পায় কমেণ্ট কৰিব প্লিজ। আৰু কোনোবাই যদি বনাই খাইছে কমেণ্ট বক্সত প্লিজ জনাবচোন। মোৰ নিজা ৰেচিপি হয়, কিবা ভুল হ'বও পাৰে, বাৰু চাই থাকিব আপোনালোকে ভিডিঅ'টো শেষলৈকে। সকলো ৰেডি কৰা হৈ গ'ল। ইয়াত পিঁয়াজ দিয়া হৈছে দুটা, আৰু এয়া নহৰু অলপমান, আৰু এয়া বেঙেনা তিনিটা দিছোঁ। আপোনালোকে দিব পাৰোঁ পৰিমাণ অনুযায়ী। তিনিওটা বেঙেনা পুৰি ল'ব প্ৰথমে, আৰু অলপমান জিৰা ধনিয়া দিয়া হৈছে ইয়াত। মছলা কমাই দিয়া হৈছে। কেনেকৈ ৰান্ধো দেখাই গৈ থাকিম বাৰু, চাই থাকিব ভিডিঅ'টো শেষলৈকে।